নমস্কাৰ আইমনি ব্লগছলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকলৈ পনীৰৰ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো বনাবৰ বাবে মই কি লৈছোঁ চাওঁ বলকচোন। তাৰ বাবে লৈছোঁ 2টা বিলাহী, 2টা পিঁয়াজ, কেইফুটামান নহৰু আৰু সৰু সৰুকৈ 2 টুকুৰা আদা লৈছোঁ, 2টা কেঁচা জলকীয়া, কেইটামান কাজু লৈছোঁ আৰু 2টা ইলাচি আৰু এটুকুৰা ডালচেনি আৰু লৈছোঁ 250 গ্ৰাম পনীৰ। প্ৰথমে মই পনীৰখিনি গৰম পানীত এনেদৰে তিয়াই ৰাখিম যাতে অলপ কোমল হয় আৰু অলপ ফুলি যায়। কেইটুকুৰামান ভাঙি যোৱা পনীৰ লৈছোঁ, তাতে মই ধুই লোৱা কাজুকেইটা দি অলপ পানী দি ৰাখি দিম। তাৰপিছত কাজুকেইটা কোমল হ'লে এনেদৰে পিচি ল'ম। পেন লৈছোঁ, তাতে 1 কাপ পানী দিছোঁ। ইয়াতে মই এখিলা তেজপাত দিম আৰু মই ৰেডি কৰি লোৱা ইলাচি আৰু দালচেনি টুকুৰা তাতে দি দিছোঁ। আৰু বিলাহী আৰু পিঁয়াজ 2টা মই এনেদৰে কাটি লৈছিলোঁ, এতিয়া ইয়াতে দি দিছোঁ। এইখিনি 3-4 মিনিটমানৰ কাৰণে এনেকৈ ঢাকি ৰাখি দিম মই অলপ সময়। এয়া প্ৰায় হৈ গৈছে। এতিয়া মই তেজপাত আৰু দালচেনি টুকুৰাটো ইয়াৰ পৰা উঠাই দিছোঁ। এইকেইটা পিচি দিলে ইমান ভাল নালাগিব খাবলৈ, অলপ গোন্ধটো আহিলেই হ'ল আৰু বেছিকৈ দিলে বেয়া লাগিব, সেইটো কাৰণে পিচি নিদিওঁ। আৰু এতিয়া মিক্সিত এনেদৰে পিচি ল'ম। আৰু ইয়াৰ লগতে 2টা কেঁচা জলকীয়া দিছোঁ। কেঁচা জলকীয়া দিলে গোন্ধটো অলপ ভাল লাগে, কেঁচা জলকীয়াৰ গোন্ধটো, সেইটো কাৰণে মই দি দিছোঁ। এয়া ৰেডি হৈয়ে গ'ল। কেৰাহী লৈছোঁ, তাতে মই 1 চামুচ ৰিফাইন দিছোঁ আৰু 2 চামুচ বাটাৰ দিছোঁ। আৰু ইয়াতে মই এটা পিঁয়াজ কাটি লৈছিলোঁ, পিঁয়াজটো দি দিছোঁ। অকণমান ভাজি ল'ম। এতিয়া মই ইয়াতে 1 চামুচ আদা নহৰু পেষ্ট দি দিছোঁ। অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আপোনালোকে বাটাৰ নিদি ৰিফাইন বা ঘিটো ভাজিব পাৰে, তেতিয়াও বৰ সোৱাদ লগা হয় বাৰু। বাটাৰ দিলেও বেলেগ এটা সোৱাদ আহে। এইখিনি হৈ গৈছে। ইয়াতে মই আধা চামুচ ৰেড চিলি পাউডাৰ দিছোঁ, কাশ্মীৰী। এইটো ইমান জ্বলা নহয়, সেইকাৰণে দিছোঁ কালাৰৰ কাৰণে। আৰু আধা চামুচ জিৰা গুড়ি দিছোঁ। মই মছলা বেছিকৈ নিদিওঁ, আপোনালোকে নিজৰ জোখমতে দিব পাৰে, যিমানটো মছলা খাব মন যায়। মই ইমানেই দিছোঁ। আৰু আধা চামুচ হালধি গুড়ি দিছোঁ। এনেদৰে লৰাই দিম। ইয়াতে মই বিলাহী আৰু পিঁয়াজৰ পেষ্টটো এতিয়া দি দিম। এনেকৈ দি ভালদৰে লৰাই থাকিব। এনেদৰে লৰাই থাকিব, তলত লাগি যাবলৈ নিদিব, লৰাই থাকিব অলপ সময় যাতে মছলাখিনি মিক্স হৈ যায়।
ইয়াতে মই আধা চামুচ নিমখ দিছোঁ। নিমখ মই আগতে দিয়া নাছিলোঁ। নিমখটো আপোনালোকে নিজৰ জোখমতে দিব। পনীৰত নিমখটো বেছিকৈ দিব নালাগে। 2 মিনিটমানৰ কাৰণে মই এনেকৈ ঢাকি ৰাখি দিম। এতিয়া চাওক তেলটো ওলাই আহিছে, বিৰিঙিছে তেলটো। মই এতিয়া পিচি লোৱা বাদাম আৰু পনীৰৰ পেষ্টটো ইয়াতে দি দিছোঁ। এনেদৰে ভালদৰে লৰাই দিম। কিন্তু কম জুইত ভাজিব, এইখিনি জুইটো বেছিকৈ দি নিদিব। এতিয়া মই গৰম পানী দি ৰখা পনীৰখিনি টুকি ল'ম। এতিয়া এয়া চাওকচোন পনীৰটো কিমান কোমল হৈ গৈছে। কেতিয়াবা কিছুমান পনীৰ বৰ টান থাকে, সেইটো কাৰণে গৰম পানীত এনেদৰে দিলে ভাল হয়। পনীৰখিনি এনেদৰে মিক্স কৰি দিম। ইয়াতে মই আধা চামুচ চেনি দিছোঁ। অপশ্যনেল হয়, আপোনালোকে নিদিলেও কোনো কথা নাই, কিন্তু দি দিলে অলপ সোৱাদটো ভাল হয়, সেইটো কাৰণে দিছোঁ। মই ভাল পাওঁ। আপোনালোকে দিওঁ বুলি ক'লে দিব পাৰে, নিদিলেও কোনো কথা নাই। মই অকণমান কচুৰি মেথি দিছোঁ, অকণমান দিছোঁ। গোন্ধটো বৰ ধুনীয়া ওলায়, সেইকাৰণে অকণমান দি দিছোঁ। একেবাৰে শেষত 2 চামুচ ক্ৰীম দিম। এতিয়া অলপ সময় ঢাকি ৰাখিম, 3 মিনিটমানৰ কাৰণে ঢাকি ৰাখিছিলোঁ। এতিয়া এয়া ৰেডি হৈ গ'ল। ৰেচিপিটো যদি ভাল পালে আপোনালোকে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে এতিয়ালৈকে মোক ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে মোক ছাবস্ক্ৰাইব কৰি দিব। নতুন এটা ৰেচিপিৰ সৈতে আপোনালোকক আকৌ লগ পাম। তেতিয়াহ'লে আজিলৈ বাই বাই।